ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ নামত জিয়া ফাঁকি। জনজাতিকৰণৰ কোনো প্ৰক্ৰিয়া আগবঢ়া নাই কেন্দ্ৰত, ৰাষ্ট্ৰীয় জনজাতি আয়োগৰ বিস্ফোৰক মন্তব্য। ৰাজ্যত ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ নামত অব্যাহত আছে প্ৰতিবাদ আন্দোলনৰ জোৱাৰ। চৰকাৰেও বাৰে বাৰে আশ্বাস দি আহিছে জনগোষ্ঠীসমূহক। প্ৰতিবাৰে নিৰ্বাচনৰ পূৰ্বে অসমত মূৰ দাঙি উঠে এই জনজাতিকৰণৰ বিষয়টোৱে। পিছে সকলো ফুটুকাৰ ফেন। আজিলৈ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কোনো তথ্যই নাই ৰাষ্ট্ৰীয় জনজাতি আয়োগৰ হাতত। অসম ভ্ৰমণলৈ আহি এই বিস্ফোৰক মন্তব্য আগবঢ়ালে ৰাষ্ট্ৰীয় জনজাতি আয়োগে। কোন কোন জাতিয়া হ্যাঁ अच्छा हम तो अभी जितने दिनों से आए हैं जो जो बातें आ जा रही हैं वो पहले रहा होगा मान लो, लेकिन गवर्नमेंट को अगर भेजा गया है हमारे ध्यान में नहीं आया है। यहाँ अभी कुछ कुछ आवेदन दिए हैं कुछ लोगों ने अभी इस दौरे में, इसके पहले हमारी नोटिस में नहीं है। অৱশ্যে আয়োগৰ হাতলৈ জনজাতিকৰণৰ আবেদন আহিলেহে পদক্ষেপ গ্ৰহণ কৰিব পাৰিব বুলিও সংবাদমেলতে স্পষ্ট কৰি ক'লে ৰাষ্ট্ৰীয় জনজাতি আয়োগে। সেন্ট্ৰেল গৱৰ্ণমেণ্ট কিয় হোতা হে ষ্টেট গৱৰ্ণমেণ্ট কি ৰিকমেণ্ডেশ্যনছে সেন্ট্ৰেল গৱৰ্ণমেণ্ট উসকো এপ্ৰুভল কে লিয়ে কমিশন কো ভেজতি, লেকিন কমিশন কে পাস ৱো প্ৰস্তাৱ আয়া নাই আয়া নাই হে, লেকিন ফিৰ ভি হামাৰে সংজ্ঞান মে আয়া হে তো হাম ভি লিখেংগে ইসকো রিকমেন্ডেশন ভেজেঙ্গে কি আপ ইন কাস্ট জো দূসরি জগহ উনকো স্টেটাস হে তো নর্থ ইস্ট মে তো ৱো প্ৰস্তাৱ জব তক নাহি আয়েগা হামাৰে হামাৰি হি অনুশংসা পৰ হি উসকো কেবিনেট মে যায়েগা অৰ কেবিনেট কে বাদ ৱো পার্লামেন্ট মে পাস হোগা। আয়োগৰ এই ভ্ৰমণকালত ৰাজ্যৰ বিভিন্ন প্ৰান্তত, বিশেষকৈ ৰাভা আসং আৰু বিটিএডিৰ বিভিন্ন স্থানত জনজাতীয় লোকসকলে সা সুবিধাৰ পৰা বঞ্চিত হৈ আহিছে বুলিও মন্তব্য কৰিলে আয়োগৰ অধ্যক্ষ নন্দকুমাৰ ছায়ে। কেমেৰা পাৰ্চন ব্ৰজেন হালৈৰ সৈতে সিদ্ধাৰ্থ ভট্টাচাৰ্য, নিউজ লাইভ, গুৱাহাটী।